Global Biofuel Alliance. Okay, Global Biofuel Alliance বুলি এটা আছে. So recently, etu ki bostu ami gom pao. Recently, the Prime Minister of India announced the launch of the Global Biofuel Alliance. Now, biofuel বুলি kole ki বুজা তোমালোকে যেতিয়া fuel to biological part of ulia hoise jene tumi dhori lua rice মানে খেতি কি কয় এটা ধান খেতিৰ হেৰিৰ পৰা উলিয়া হৈছে বা তেনেকুৱা কোনোবা এগ্ৰিকালচাৰাল ক্ৰপ বুলি যেটো কোৱা হয় এগ্ৰিকালচাৰাল ক্ৰপৰ পৰা উলিয়া হৈছে বায়োগেছ টাইপত উলিয়া হৈছে হেতুকে কোৱা হয় বায়োফুয়েল মানে যেটো ফুয়েল বায়োলজিক্যাল বস্তুৰ পৰা উলিয়াই হেতুৱে হল বায়োফুয়েল ঠিক আছে A total of 19 countries and 12 international organizations have so far agreed to join the alliance, including both G20 members and non-member countries. এই বস্তুটো এই ইনিশিয়েটিভটো এই G20 যেতিয়া প্ৰগ্ৰাম চলি আছিল সেই আশেপাশে বস্তুটো হেৰি অ্যানাউন্স কৰা হৈছিল India, Brazil and the USA is the founding members of the alliance. এটা মনত ৰাখিবা এই তিনিখন দেশে কিয় কৰিছে কারণ এই তিনিখন দেশে হল world's leading top 3 producers of biofuel. USA হল first biofuel the topmost biofuel producer তাপিছত আহিব ব্রাজিল তাপিছত আহিব ইন্ডিয়া হে কারণে এই alliance to form কইছে এই তিনিখন দেশে This alliance will be aimed at facilitating cooperation and intensifying the use of sustainable biofuels including in the transportation sector ঠিক আছে so biofuelৰ use to বঢ়াবলে হেৰি কৰা হৈছে যেনেকৈ এতিয়া তোমালোকে গম পাইছা চাগে ইথেনল ব্লেন্ডিং কৰা হৈছে E20 বুলি ফুয়েল এটা আহিছে মানে যদি তোমাৰ পেট্ৰল আছে পেট্ৰল যদি 80 ml লৈছে তাত 20 ml ইথেনল মিলাই দিছে সো এটোৱে হল ইথেনল ব্লেন্ডিং বা E20 ফুয়েল হেতু কাইন্ড অফ এটা বায়োফুয়েল টোটালি বায়োফুয়েল নহয় বাট হাইব্রিড ফুয়েল বুলি ইউজ কৰা হৈছে ঠিক আছে সো এটোৱে হল গ্লোবাল বায়োফুয়েল এলায়েন্স কি হেৰি কৰিব সো গ্ৰীন জব হেৰি কৰিব ক্লাইমেট obviously net zero target achieve কৰাত সহায় কৰিব ইকোনমিক ৰেজিলিয়েন্স আনিব টেকনলজি ট্ৰান্সফাৰ হ'ব এই গুটেইখিনি তাৰ এটা পজিটিভ আউটকাম বুলি কোৱা হৈছে